জৰুৱাৰ স্বৰ আদৰ্শ পাব্লিক হাইস্কুলত হৈছে কি? হুকহুকাই কান্দিলে প্ৰধান শিক্ষকে। আমাৰ ৰাইজ, আমাৰ শিক্ষক মণ্ডলী, আমাৰ ষ্টাফ সকলোৱে আমি আমাৰ স্কুলখনৰ সুনাম অৰ্জন কৰাৰ কাৰণে আমি যুদ্ধকালীন তৎপৰতাৰে সকলো সময়ত লাগি থাকোঁ। আমাৰ যিহেতু চহৰ এলেকা, ইয়াতে আমাৰ শিক্ষকো কম আৰু নেচাৰেল বেৰিয়াৰ থকাৰ কাৰণে ল'ৰা ছোৱালীবিলাকৰো ক্লাছৰ অলপ ক্ষতি হয়, আমাৰো অলপ ক্ষতি হয়, এইটো কথা কথা। ধুবুৰী জিলাৰ ঐতিহ্যমণ্ডিত তথা সুনাম থকা জৰুৱাৰ স্বৰ পাব্লিক হাইস্কুলৰ বিপক্ষে কেইবাদিন পূৰ্বে কেইবাটাও ৱেব পৰ্টেলত অনিয়ম চলি থকাৰ বাতৰি প্ৰচাৰ হৈছিল। সেই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আৱেগিক হৈ পৰে ভাৰপ্ৰাপ্ত প্ৰধান শিক্ষক আজমল হক। সাংবাদিকৰ কেমেৰাৰ সন্মুখত হুকহুকাই কান্দিলে। তেওঁ কয় যে মোৰ কাৰ্যালয় বিদ্যালয়খনত কোনো দুৰ্নীতি কৰা নাই। মই লকডাউনৰ সময়ত ছাত্ৰ ছাত্ৰীৰ ঘৰে ঘৰে গৈ চাউল টকা বিতৰণ কৰিছোঁ। SMDCৰ লগত আলোচনা কৰি ছাত্ৰ ছাত্ৰীৰ পোচাক বনাবলৈ দিছোঁ। মোৰ বিদ্যালয়ৰ শৈক্ষিক পৰিৱেশ ধুবুৰী জিলাৰ ভিতৰত দ্বিতীয় বা তৃতীয় স্থানত আছে। ভিত্তিহীন বাতৰি পৰিৱেশন কৰি মোৰ চৰিত্ৰত কলা দাগ সানিবলৈ এটা চক্ৰই উঠি পৰি লাগিছে। ইয়াৰ উপৰি সভাপতিসহ শিক্ষকৰ লগতে অভিভাৱক সদস্যও ইয়াৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। চাওক আমাৰ প্ৰতিবেদন। ছবিয়ে কেতিয়াও মিছা নকয়। স্কুলৰ বিষয়ে যিটো অভিযোগ হৈছে, এই অভিযোগটো মানে মিড ডে মিল লৈ যিটো কৈছে, মিড ডে মিলটো হ'ল মানে আমি নিজে হাতেৰে তিনিবাৰকৈ আমাৰ COVID-19ৰ সময়ত আমি পইচাখিনি দি দিছোঁ ল'ৰা ছোৱালীবিলাকক চাউলৰ সৈতে। আৰু যিটো আমাৰ আৰু এটা কমপ্লেইন কৰিছে, কি কমপ্লেইন আছে, সেইটো ইউনিফৰ্ম সম্পৰ্কে আমাৰ কমিটিয়ে ইতিমধ্যে তৎপৰতা দেখুৱাই আছে আৰু তেখেতে কেনেকৈ ইউনিফৰ্ম সোনকালে আহিব পাৰে তাৰো ব্যৱস্থা কৰিছে। আচ্ছা, নেক্সট আৰু এটা কমপ্লেইন ইহঁতে দিছিল ক্লাছলৈ। ক্লাছলৈ এজন ল'ৰাক সুধিছে যে কোন ক্লাছত পঢ়া, ক্লাছ 8ত পঢ়োঁ। এতিয়া তোমালোকৰ ক্লাছত কিমানজন ষ্টুডেণ্ট আছে আজি? তাত 8জন ষ্টুডেণ্ট আছে, কিন্তু হোৱাইট আছে সেইখন ক্লাছত আমাৰ এবভ 80 ষ্টুডেণ্ট। 8জন ষ্টুডেণ্টত কেনেকৈ ক্লাছ হয়? তথাপি আমি ল'ৰাবিলাকক লৈ ক্লাছ কৰা নাই, কিন্তু সিহঁতক বিভিন্ন ধৰণৰ চৰিত্ৰ সম্পৰ্কে আমি বুজনি দিছোঁ। হয়তো কিছুমানে যিটো সম্ভৱ তাতে আমি ক্লাছ কৰিছোঁ, 20% এবভটো ক্লাছ কৰিছোঁ, বাকীখিনি আমি ক্লাছ কৰা নাই। মই এই বিষয়ে এইখিনি ক'ব বিচাৰোঁ, যিদিনা হয়তো আমাৰ নিউজ পৰ্টেল এটা নিউজ ওলাইছে, মই এইটো চাইছোঁ, যিদিনা ড্ৰেছ সম্পৰ্কে যিটো কমপ্লেইন কৰিছে, সেইদিনা ছাৰৰ লগত মই কমিটিৰ মানুহ, কিন্তু ছাৰৰ লগত ড্ৰেছটো লৈ সেই ড্ৰেছটো আমাৰ কাৰণে আমি গৈছিলোঁ এদিনা, সেইদিনাৰ কমপ্লেইনটো হৈছে। আৰু মিড ডে মিল সম্পৰ্কে যিটো কমপ্লেইন, এইটো কমপ্লিট ভিত্তিহীন। মই নিজে জড়িত আছিলোঁ ঘোঁৰাৰ গাড়ীতে মিড ডে মিল কি ডিষ্ট্ৰিবিউচন কৰা হৈছে, তিনি মাহৰ পইচাৰো চাউলভাৱে ডিষ্ট্ৰিবিউচন কৰিছে। গতিকে মই সেই সাংবাদিকবিলাকক ধিক্ষাৰ দিছোঁ আৰু এই এডিটৰজনক মই অনুৰোধ জনাওঁ যাতে এনেকুৱা সাংবাদিকত যাতে ৰেজিষ্ট্ৰেশ্যন বাতিল কৰে, তাৰ কাৰণে আমি এডিটৰজনক মই অনুৰোধ জনাইছোঁ। এইখিনি বৃহত্তৰ জোৰাছৰ পাব্লিক হাইস্কুল, আপোনালোকেও পঢ়িছে, আমিও পঢ়িছোঁ। তো যিখিনি যোৱা 25 তাৰিখত যিখিনি সাংবাদিক আহি যিখিনি প্ৰচাৰ কৰিছে, সেইখিনি অপপ্ৰচাৰ অবৈধভাৱে কৰিছে মই জনামতে, কাৰণ তেওঁলোকে ভিত্তিহীন এটা প্ৰচাৰ কৰিছে, কাৰো চক্ৰান্ত কৰি কাৰো চক্ৰান্তৰ ওপৰত পৰি এইটো ভিত্তিহীন এটা প্ৰচাৰ কৰিছে। মই তেওঁলোকক ঘৃণা কৰোঁ, কাৰণ মই যোৱা 2017ৰ পৰা আজিলৈকে মই নিয়মীয়া SMDC প্ৰেচিডেণ্ট। মই মোটামুটি 50ৰ পৰা 60 লাখ টকাৰ কাম কৰিছোঁ এইখন বিদ্যালয়ত। যিকোনো সাংবাদিকে বা যিকোনো মানুহে, বিজ্ঞ মানুহে মোক প্ৰশ্ন কৰিব লাগিছিল, তেতিয়াৰ পৰা প্ৰশ্ন কৰিব লাগিছিল যে কোনটো কামৰ খেলি মেলি, ক্লাছৰ খেলি মেলি, এইখিনি মোক প্ৰশ্ন কৰিব লাগিছিল। কিন্তু ল'ৰাজনক দেখা গৈছে যে চাফচিপা আহি মানে এটা অবৈধ প্ৰচাৰ কৰিছে, কমচে কম মোক জনাব লাগিছিল সেই ল'ৰা দুজনক। আজি আমাৰ যিখিনি আমাৰ স্কুলৰ বিভাগে যিখিনি লিখিছে, মই ভাবোঁ কমপ্লিট একেবাৰে মিথ্যা কথা, ভিত্তিহীন কথা। কাৰণ আমাৰ ছাৰসকলে যেনেকৈ ক্লাছ কৰিছে মোটামুটি ভালে চলাই আছে, কাৰণ সিহঁতে এটা কথা কৈছে যে এইখন স্কুলত পঢ়ি কি হ'ব, হোমগাৰ্ড। তেখেতৰ ধাৰণা হোমগাৰ্ড, কিন্তু আমাৰ ধাৰণা তেনেকুৱা নহয়। আমাৰ ধাৰণা এইখন স্কুলৰ পৰা ইঞ্জিনিয়াৰ, ডক্টৰ আমি শুনা পাই আছোঁ। এতিয়া আমাৰ ছাত্ৰসকলে, ল'ৰাবিলাকে IPS মানে এণ্ট্ৰেঞ্চ দিয়াৰ কাৰণে সাজু হৈছে, এইখন স্কুলৰ পৰা পাছ কৰি গৈছে মই জনামতে। যিহেতু কৈছে সিহঁতৰ হোমগাৰ্ডৰ প্ৰয়োজন আছে, আমাৰ আছে ডক্টৰ লাগে, আমাৰ ইঞ্জিনিয়াৰ লাগে, সেইবিলাক আমাৰ আদৰ্শবান মানুহ লাগে। ডক্টৰ ইঞ্জিনিয়াৰ আৰু আদৰ্শবান মানুহে আমাৰ উদ্দেশ্য, আৰু চৰকাৰে আমাৰ এই হাইস্কুলখন তেনেকৈ ৰাখিছে। আৰু ধুবুৰী ডিষ্ট্ৰিক্টত আপোনালোকে চালি জাৰি চাব যে আমাৰ দূৰস্থ পাব্লিক হাইস্কুলৰ সুনাম আছেনে নাই। এইখিনি মানে মই ভাষা মোৰ ভাষা নোহোৱা হৈছে যে হোমগাৰ্ডৰ লগত আমাৰ স্কুলখন তুলনা কৰিছে।
ধমঘাটেই বনাব কিন্তু আমি আমার রাইজ আমার শিক্ষক মণ্ডলী আমার স্টাফ সকলে আমি আমার স্কুলখনের সুনাম অর্জন করার কারণে আমি যুদ্ধকালীন তৎপরতার সকল সময় লাগি থাকো আমার যেহেতু সর এলাকা ইয়াতে আমার শিক্ষকও কম আর ন্যাচারেল বেরিয়ার থাকার কারণে লড়াছালীবিলাকরও ক্লাসের অল্প ক্ষতি হয় আমারও অল্প ক্ষতি হয় এইটু কথা সচা যেহেতু ন্যাচারেল বেরিয়ার আছে যথেষ্ট পরিমাণে নদ নদীর মাজতে। তুমি কোন ক্লাসত পড়া? ক্লাস 8। তোমার রোল নাম্বার কিমান? 73। এই তোমার যে করোনা কাল গল, যে করোনা মহামারী সময় আছিল, সেইখিনি সময়ত এইখন বিদ্যালয়ত চাউল পয়সা দিছিল নেকি? কিমানবার চাউল দিয়া হল টোটাল এই বর্তমান লৈকে? তিনিবার চাউল দিছে। কিমানখিনি চাউল পালা আর কিমানখিনি পয়সা পালা? মুঠতে 30 কেজি চাউল আর 700 টাকা। এবার কিমান দিলে? দুবার সেকেন্ড টাইম কিমান দিলে? থার্ড টাইম কিমান? ফার্স্ট টাইম 10 কেজি চাউল আর 100 টাকা, দ্বিতীয় টাইম 10 কেজি চাউল 200 টাকা আর তৃতীয় টাইম 400 টাকা আর 10 কেজি চাউল। টোটাল তিনবার পালা। এতিয়া তোমালোকে বর্তমান লৈকে ইউনিফর্ম পালা নে? না, ইউনিফর্ম পোৱা নাই। ইউনিফর্ম দিবনে নাই? স্যার সকলে কি কৈছে? দিব ন? ইউনিফর্মের কথা তোমালোকক জানাইছে। আর স্কুল খোলার পিছত কেন ধরনের ক্লাস করে আছে শিক্ষক তোমালোক ভালদরে করে আছে? কিবা অসুবিধা হয়েছে নাকি তোমার ক্লাস করার শিক্ষক কিবা বা হয়তো হেরি কোন ধরনের অসুবিধা হওয়া নাই? লকডাউনের পিছত যে খুলেছে ভালদরে তো ক্লাস করে করেছে। তুমি কোন ক্লাস পড়া? 6। তোমার বিদ্যালয়ের নাম? জোরোয়ারচর পাবলিক হাই স্কুল। তুমি রেগুলার স্কুল আহা নাকি? হ্যাঁ। স্যারবিলাক রেগুলার স্কুলত আহে? হ্যাঁ আহে। ক্লাস পাতি কেনেকুৱা লয়? ভাল। করোনা মহামারী সময় তোমালোকক চাউল টকা পয়সা দিছিল নি? দিছি। কেবার দিছিল? একবার দিছিল 100 টাকা 10 কেজি কে চাউল আর 200 টাকা, তারপর আবার দিছিল 200 টাকা 10 কেজি কে চাউল, তারপর আবার 400 টাকা 10 কেজি চাউল দিছিল। এনেই ঠিকঠাক মতো পাই আছো তোমালোক? হ্যাঁ পাই আছো। এতিয়া তোমালোকৰ মিড ডে মিল খুৱাই আছে না? নাই খুৱাই নাই, টকা দিছে, টকা পয়সা নাই নাই বর্তমান। এতিয়া তোমার বর্তমান খুৱাইছে? ধুবুরীর সৈদুর রহমানের রিপোর্ট, অসম টুডে।